কবিতার শিরোনাম অগ্রগামী। অগ্রগামী সূৰ্যৰ ৰশ্মিৰ লগত, অগ্ৰগামী পূৰ্ণিমাৰ জোনাকৰ লগত উদ্যান আকুলতা সমাজ গঢ়া, অতীত বৰ্তমানৰ মধুৰতাৰ ৰূপসানি ভাতৃত্বৰ এনাজৰী গথা, উগুল থুগুল মনৰ ভাৱ ৰাখি কেনেকৈ কৰ্মনো। অগ্ৰগামী মই নতুন পুৰুষক সূৰ্যৰ সোণালী ৰহন ছটিয়াই ভাতৃত্বৰ মৰম বিলোৱা। অগ্ৰগামী মই কিনো চাম কিনো দিম, জন্মভূমিৰ বসন্তৰ সুভাষ আনি বিনন্দীয়া গৌৰৱ আজুৰি আনিম। মই অগ্ৰগামী পৰিবহি আশাত বাজিব মোহন বেণু বৃন্দাবনৰ, সেউজীয়াত ৰূপলীলা জ্বলিব তৰংগ হৈ মৌপিয়া মৌৰ শব্দৰ মাজত। গহতি অগ্ৰগামী মঞ্চৰ ৰূপালী ঢৌ, নৱ বসন্তৰ সৰগীয় ৰূপেৰে সজাম, শব্দৰ ছন্দেৰে প্ৰেমৰ জ্যোতি ছটিয়াই সাহিত্যৰ অগ্ৰগামী যোদ্ধা আমি। মঞ্চৰ পোহৰ কুঞ্জে কুঞ্জে উপহাৰ দি অন্তৰৰ অৰ্মিত ভাণ্ডাৰ শব্দৰ ৰসত নিগৰে, প্ৰেমৰ মন্দাকিনী তটিনী বোৱাই সাহিত্যৰ অগ্ৰগামী মঞ্চৰ অগ্ৰগামী হোতা হৈ ময়েই অগ্ৰগামী হৃদয় আপ্লুত প্ৰধান যোদ্ধা। ময়েই শব্দ ময়েই ছন্দ আনন্দ বোৱাই অগ্ৰগামী মই সাহিত্য মঞ্চ।